ভিডিঅ'ৰ থামনীলাও টাইটেল দেখি নিশ্চয় গম পাইছে ভিডিঅ'টো কেনেধৰণৰ হবলৈ গৈ আছে হয় এন পি এছ টু অ' পি এছ কি হবলৈ গৈ আছে যদি অ' পি এছ হয় তেনেহলে কেতিয়াৰ পৰা কাৰ্যকৰী হব আৰু যদি বৰ্তমান সময়ত আমি চাওঁ এজন এন পি এছ কৰ্মচাৰী যদি অৱসৰ গ্ৰহণ কৰে অৱসৰ গ্ৰহণ কৰাৰ পাছত তেওঁলোকে পেঞ্চন হিচাপে কিমানখিনি পায় ত সকলোৱে অৱগত বা সকলোৱে জানে ত' তেনে ক্ষেত্ৰত এই যি অ' পি এছ হ'ব লাগে বুলি কৈ আছে কেতিয়াৰ পৰা হ'ব সকলোখিনি কথা আজিৰ এই ভিডিঅ'টোত ভালদৰে আলোচনা কৰিম ভিডিঅ'টো আপোনালোকে শেষলৈকে চাওক শেষলৈকে চাব বুলি আশা কৰিছোঁ শেষত ভিডিঅ'টো চাই কেনে পালে কমেণ্টৰ জৰিয়তে জনোৱাৰ লগতে চেনেলটোলৈ যদি নতুনকৈ আহিছে আপোনালোক ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় কথাটো হ'ল এতিয়া এন পি এছ টু অ' পি এছ আজিৰ ভিডিঅ'ৰ মূল প্ৰসংগ এন পি এছ টু অ' পি এছ হয় যদি এন পি এছ টু অ' পি এছ হ'বলৈ হয় কেতিয়াৰ পৰা হ'ব কাৰ্যকৰী হ'ব লাগিব আমিতো বহুত ধৰণৰ এতিয়া বহুতভাগে বহুত দিনৰ পৰা তেওঁলোকে সেইখিনি দাবী জনাইছে যে এন পি এছ টু অ' পি এছ হ'ব লাগে এতিয়া এন পি এছত অন্তৰ্ভুক্ত হৈ সেই কৰ্মচাৰীজন যিজনে নহওক অন্তৰ্ভুক্ত হৈ তেওঁলোকে অৱসৰ গ্ৰহণ কৰে অৱসৰ গ্ৰহণ কৰাৰ পাছত কিমান পাব তেওঁলোকে বাৰশ পায় কোনোবাই আঠশ পায় ষোল্লশ পায় সেইটো তেওঁলোকে সেই কাৰ্যকাল কৰি থকা অৰ্থাৎ চাকৰি কাৰ্যকালত তেওঁলোকে দৰমহাটোৰ ওপৰত ভিত্তি কৰি মেলি তেওঁলোকে সেইটো পেঞ্চন হিচাপে পায় এতিয়া সেই যিখিনি পায় বাৰশ বা ষোল্লশ দুহেজাৰ পঁচিছশ যিয়ে নহওক তেওঁলোকে সেইখিনি পায় তো সেইখিনিয়ে জানো বৰ্তমান সময়ত তেওঁলোকৰ সমস্যাবোৰ সমাধান হ'ব একো একোখন ঘৰত বা তেনেকুৱা তেনেকুৱা ক্ষেত্ৰত কিছুমান এনেকুৱাও আছে যি নেকি এন পি এছত অন্তৰ্ভুক্ত হ'ল কাৰ্যকাল পালেহে তেওঁলোকে দুবছৰ তিনিবছৰ তো তেওঁলোকৰ অৱস্থাটো কি হ'ব আৰু এটা যদি আমি বিশেষকৈ চাওঁ সেইখিনি হৈছে দুহেজাৰ তেৰ চনত যিসমূহ স্কুল প্ৰাধিকৰণ কৰোঁতে পদসমূহ প্ৰাধিকৰণ কৰিছিলে তেতিয়া সেই শিক্ষকসকলৰ কিছুমান এনে শিক্ষকো আছে যে কিছুমান এমাহ দুমাহ কিছুমান ছমাহ সাত মাহ দুবছৰ তিনিবছৰ অৰ্থাৎ কিছুমান এন পি এছ সেইসকল শিক্ষক এন পি এছতে নপৰে অ' পি এছটো মই বাদেই দিলোঁ এন পি এছতো নপৰে তেওঁলোক তেওঁলোকৰ অৱস্থা কি বৰ্তমান সময়ত সেয়ে যাতে যিসকল এন পি এছত পৰিলে তেওঁলোকক অ'পিএছ যি কৰিবৰ বাবে দাবী জনাইছে যাতে অ' পি এছটো হয় তেওঁলোকৰ বাবে সুবিধা হয় সকলোৰে বাবে সেইটোৱে বিচাৰিছোঁ আৰু যিসকল ধৰি লওক কৰ্মচাৰী এন পি এছতো নপৰিলে তেওঁলোকক যাতে এটা কিবা সাহায্যৰূপে বিত্তীয় সাহায্যৰূপে এটা তেওঁলোকক আৰ্থিক অনুদান দিয়ে নিশ্চয় তেওঁলোকৰ বাবে উপকৃত কৰা হ'ব কিয়নো তেওঁলোকে সমাজৰ বাবে কাম কৰি গৈছে যিসকল শিক্ষাগুৰুৱে শিক্ষা দান কৰি গ'ল ছাত্ৰ ছাত্ৰীক সেই ছাত্ৰ ছাত্ৰীসকলক ভৱিষ্যতে সু নাগৰিক হিচাপে গঢ় দিয়াত তেওঁলোকে আগভাগ ল'লে তো তেনেকুৱা ক্ষেত্ৰত যিয়ে নহওক যিসকলে এন পি এছত অন্তৰ্ভুক্ত হৈ অৱসৰ গ্ৰহণ কৰিলে তেওঁলোকক অ' পি এছ কৰিব লাগে বুলি মই ভাবোঁ আৰু যিহেতু দাবী জনাই আহিছে আৰু যিসকল এন পি এছতো নপৰিলে অ' পি এছটো মই কথা বাদেই দিলোঁ তেওঁলোকৰ বাবে যদি এটা সাহায্য প্ৰদান কৰে তেনেহ'লে নিশ্চয় মানৱতাৰ খাতিৰত বহুত এটা ভাল পদক্ষেপ লোৱা হ'ব বুলি ভাবোঁ আৰু যিহেতু এই যি আৰ্থিক সাহায্য চৰকাৰী গাইডলাইন মতে তেওঁলোকে অৱসৰগ্ৰহণ কৰিলে কোনো দায়বদ্ধ নহয় যে তেওঁলোকক কিবা এটা দিব লাগিব তথাপিতো এই যি পৰিস্থিতি বৰ্তমান সময়ত তেওঁলোকে কিদৰে বসবাস কৰিছে জীৱন নিৰ্বাহ কৰিছে সেইটোৰ ওপৰত ভিত্তি কৰি যদি কিবা এটা দিয়ে নিশ্চয় বহুতেই মানৱ এটা খাতিৰত ভাল পদক্ষেপ এটা লোৱা হ'ব বুলি মই ভাবোঁ